ব্যৱসায় জৰিয়তে স্বাৱলম্বী বৰপেটাৰ এগৰাকী যুৱক। ৰাইচ মিল স্থাপনেৰে নিজে স্বাৱলম্বী হোৱাৰ লগতে আন 40টা পৰিয়ালকো কৰ্মসংস্থাপন দিবলৈ সক্ষম হৈছে বৰপেটাৰ পাটবাউসীৰ যুৱ ব্যৱসায়ী জয়ন্ত কুমাৰ দাস। দাস ৰাইচ মিল স্থাপনেৰে ৰাইজৰ কৰ্ম সংস্কৃতিৰ প্ৰতি কঢ়িয়াই আনিছে আশাৰ বতৰা। উল্লেখযোগ্য যে বৰপেটা জিলাৰ কাহিবাৰীত দাস ৰাইচ মিল স্থাপনেৰে চাউল উৎপাদন কৰি ৰাইজৰ বিভিন্ন প্ৰান্তলৈ ৰপ্তানি কৰি আহিছে যুৱ ব্যৱসায়ী জয়ন্ত কুমাৰ দাসে। আনকি ভাৰতীয় খাদ্য নিগমকো চাউল ৰপ্তানি কৰিছে যুৱ ব্যৱসায়ীগৰাকীয়ে। অশেষ কষ্ট, ত্যাগ, ধৈৰ্যৰ ফলত ব্যৱসায়ত সফলতাৰ দিশত আগবঢ়াৰ সময়তে যুৱ ব্যৱসায়ীগৰাকীৰ এই বৈধ ব্যৱসায়ক একাংশ ন্যস্ত স্বাৰ্থ মহলে অবৈধ বুলি অপপ্ৰচাৰ চলোৱাত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যুৱ ব্যৱসায়ীগৰাকীয়ে। ন্যস্ত স্বাৰ্থ মহলে চোৰাং চাউল ব্যৱসায়ত জয়ন্ত কুমাৰ দাসৰ নাম সাঙুৰি মিছা আৰু ভিত্তিহীন অপপ্ৰচাৰে যুৱ ব্যৱসায়ীগৰাকীক সমাজত সেৱা প্ৰতিপন্ন কৰিবলৈ অপচেষ্টা চলোৱা বুলি অভিযোগ তুলিছে জয়ন্ত কুমাৰ দাসে। এই সন্দৰ্ভত দাস ৰাইচ মিলৰ স্বত্বাধিকাৰী জয়ন্ত কুমাৰ দাসে সাংবাদিকৰ আগত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। মই চাউলৰ ব্যৱসায় আপোনাৰ 2013 চনৰ পৰা কৰিছিলোঁ। তেতিয়া মই 2013 চনৰ পৰা মই যেতিয়া চাউলৰ ব্যৱসায়টো কৰিছিলোঁ তেতিয়া মোৰ মানে নিজৰ মিলটো নাছিলে। তেতিয়া মই বেলেগৰ মানে মিলৰ পৰা মই চাউল কিনি আনিছিলোঁ বা ধান লৈ কিনে মই তাতে ভাঙিছিলোঁ। এনেকুৱা কৰি কৰি কিনে মই ইয়াতে মোৰ গুদাম আছিলে, সেই গুদামত আনি মালটো ৰাখোঁ, ৰাখি কিনে ইয়াৰ পৰা মই গুৱাহাটীত মানে বিক্ৰী কৰিছিলোঁ দোকানে দোকানে। এতিয়া মই 2020 চনত মানে মই এটা লোন এটা মানে এপ্লাই কৰিছিলোঁ আমাৰ চেণ্ট্ৰেল বেংকত, এইটো MSME স্কিমৰ আপোনাৰ, এইটো চৰকাৰে মানে আপোনাৰ মানে কমপ্লিট দায়িত্ব লৈ আছে, ইয়াৰ মানে কোনো গেৰেণ্টি দিব নালাগে। গতিকে সেই লোনটো মোক চেণ্ট্ৰেল বেংকে দিছে, দিয়াৰ পাছত মই মিলটো কৰিব পাৰিছোঁ আৰু সেই মিলটো এতিয়া মই চলাই কিনে আজি মোটামুটি 7-8 মাহ ধৰি কিনে মোৰ নিজৰ মিলতে ধান কিনি কিনে বিভিন্ন স্থানৰ পৰা ধানবোৰ আনো, আনি কিনে মোৰ মিলত ইয়াতে মানে চাউলটো মই বনাই লওঁ। বনাই লৈ কিনে মই ৰাজ্যৰ বিভিন্ন প্ৰান্তত মই বিক্ৰী কৰোঁ। নাই, এইটো এটা তাৰমানে মই দুষ্ট চক্ৰ এটা মানে চক্ৰান্ত আজি বহুদিনৰ পৰা মোৰ মানে কৰি আছে। কাৰণ কিয়, আজি মই যিটো অৱস্থাৰ পৰা আহিছোঁ, মই এটা সময়ত বহুত মানে ধৰক বহুত মানে বেয়া অৱস্থাৰ পৰা আহিছোঁ। মই এটা সময়ত মই চাইকেল মাৰি কিনে মই কৰ্ম কৰিছিলোঁ। হয়তো আজি মই ধৰক এটা ভাল এটা কিবা এটা ইনকাম কৰি আছোঁ, মোৰ লগত 30-40টা পৰিয়াল, ধৰক 30-40টা পৰিয়ালত আপুনি 5 জন কৰি মানুহ ধৰিলে 100-150 মানুহ মোৰ লগত আজি চলি আছে। গতিকে ধৰক আপুনি এটা ভাল কাম কৰিলেও আপোনাক এনেহেন নহয় যে আপোনাক চবেই ভাল পাব, তাৰ ভিতৰত আপোনাৰ দুষ্ট প্ৰক্ৰিয়াৰ মানুহো থাকে। হয়তো মোৰ কামটো কৰা তাৰ মানে চকু চৰ হৈছে, সি হয়তো একো কৰিব পৰা নাই, ময়ো কৰি আছোঁ। গতিকে তেওঁলোকৰ নিচিনা দুষ্ট চক্ৰান্ত কিছুমান মানে চক্ৰ এইবোৰ কাম কৰি কিনে মোক মানে সমাজত মানে হেৰি প্ৰতিপন্ন কৰাৰ কাৰণে এইবিলাক কৰি আছে বুলি মই বৰ্তমান অনুমান কৰিছোঁ। ভিত্তিহীন মানে কোনো তথ্য নোহোৱাকৈ এইটো মানে মোক এটা দুষ্ট চক্ৰই মানে সমাজত যাতে মোক বেয়া কৰে এটা মানে প্ৰতিচ্ছবি এখন মানে দেখুৱাব পাৰে তাৰ কাৰণে চেষ্টা কৰি আছে।